ইয়া অত্যন্ত গুরুত্বপূর্ণ এই রেল গেটটো কিন্তু এটা রেল ডিপার্টমেন্টে রেল মন্ত্রণালয়ে এটা নির্দেশ দিছে যত যত গেট নাই সেইবিলাকেদি গাড়ি মটর বা মানুষ আহা যাওয়াটো এলাও করিব না লাগে বন্ধ করিব লাগে কারণ বহুত এক্সিডেন্ট এতিয়া বাড়ি গৈ আছে আর সেই হিসাবে সেইটো এটা ইস্যু আহিল যত আমার মেজর রাস্তা এই মেজর রাস্তাটো আজি যদি সেইটোর নামত বন্ধ করে দিয়ে মানুষখিনি আহা যাওয়া করবলে কলেজত যাওয়া টংলা টাউনত যাওয়া বা য'তে ত'তে ওলাই যোৱাটো মুস্কিল হয় আৰু সেইটো পানীৰ পৰাই সেই ৰাস্তাটো আৰম্ভ হৈ আহিছে চব সেইটোৱে ব্যৱহাৰ কৰে মানে ইয়াৰ মাজৰ যিবিলাক মানুহ আছে গতিকে সেইটোৰ কাৰণে মই আজি ডিআৰএমক ৰঙিয়াৰ পৰা মানে অনুৰোধ কৰি আনিছোঁ আৰু ডি চি চাহাবক যে ইয়াৰ সমস্যাটো আমি ইয়াতে বুজ লৈ পালে মানুহৰ দৈনন্দিন যাত্ৰাত যাতে অসুবিধা নহয় আমি ইয়াৰ ৰেল গেট কৰিব পাৰোঁ আৰু নহ'লে অভাৰব্ৰিজ আমি কৰিব পাৰোঁ আৰু তাৰ কাৰণে আমি সবে দায়িত্ব লব লাগিব আৰু হিচাপে আজি আমাৰ অনুৰোধমৰ্মে আমাৰ ডিআরএম চাহাব আহিল সব আহিল বিষয়টো সব গুৰুত্বপূৰ্ণ ৰাইজেও আগৰ পৰাই ইয়াত ৰেল গেট বিচাৰিছে ছিকিউৰিটিৰ কাৰণে আৰু ডিপাৰ্টমেণ্টো আজি সেইটো গুৰুত্ব দিছে যাতে এক্সিডেণ্টো নহয় আৰু দুইফালে আমাৰ আধা কিলোমিটাৰ ৰেডিয়াছত দুইটা গেট আছে গতিকে তিনিটা গেট কৰিবলৈ যাওঁতে ৰেলৰ কাৰণেও এতিয়া অসুবিধা হৈ আছে গতিকে সেইটোৰ কাৰণে আমি কি মেকানিজম ওলাব পাৰে এটাতো হ'ল ৰেলৰ নিয়ম নীতিৰ কথা আছে যে প্ৰত্যেক আধা ঘণ্টাৰ পিছত ইমান গেট হ'ব নোৱাৰে গতিকে মই নিজে মন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি পালে এটা বিশেষ মানে ইয়াত অনুমোদনৰ কাৰণে আমি ব্যৱস্থা ল'ব বিচাৰিছোঁ আজি ডি চি ডাঙৰীয়াও ৰিপৰ্ট দিব ডিআৰএমও ৰিপৰ্ট দিব আৰু মই নিজে এই গোটেই ৰিপৰ্টবিলাকক লৈ পালে মন্ত্ৰী ডাঙৰীয়াক হাই লেভেলত ডিচিশ্যন লোৱাৰ কাৰণে অনুৰোধ কৰিম আৰু মোৰ এটা বিশ্বাস নিশ্চয় ৰাইজৰ এই মানে যিটো মানে সমস্যা আৰু যিটো আশা সেয়া পূৰণ হৈ যাব সমস্যা হে টংলা ষ্টেচন পৰা আজ হম আয়ে থে চাৰ কে সাথ ইনস্পেকশ্যন কিয়া আৰু মিটিং কৰি আৰু সব ইয়াৰ পৰা সবি স্থানীয় যো জনতা হে ভি সব আৰু সমস্যাকে সমাধান কে লিয়ে হম লোক আপনি তৰফ চে বন পড়েগা আৰু জেসে কি আজ চৰ্চা হুই কি তো ইয়ে তো আপ লোক সমজতে হ্যাঁ কি মতলব সাথ মিলকে রেলওয়ে আর পাবলিক কোই অলগ তো নহীঁ হ্যাঁ সাথ মিলকে ইসকো সমস্যা কা সমাধান কর পায়েঙ্গে মানে প্রার্থনা করতা হুঁ এসা আর করেঙ্গে হম